ভাবক সেই নোহোৱাৰ কথাটো নহ'ব নালাগে। কথাবিলাক কেনেকুৱা সৰু সৰু কথা, ঠিক ষ্টুডিঅ'ত সোমোৱাৰ আগতে সৰু ল'ৰা এটা আহিছে প্ৰয়াস মজুমদাৰ তাৰ নাম, সেইখন চিৰি বনাইছে আজি ৰাতিপুৱা ভূপেন হাজৰিকাৰ ৰাজু নাতি মোৰ মনেৰে মোৰ ধনেৰে গানটো তেওঁ নিজে কৰিছে, কোনো কমাৰ্চিয়েল এক্টিভিটি নাই, আহি চিঠিখন পাৰিলে এবাৰ যাব যাবচোন, মই জানো মোৰ সময় বেছিকৈ নাই যাব নাই, তথাপি এটা কলি শুনাই ইয়াতেই সময় শেষ কৰিছোঁ, সকলোকে ধন্যবাদ জনাইছোঁ, শুভৰাত্ৰি। আৰু